বিশ্ব চিত্রশিল্পত সংবিধানবাদৰ সূত্রপাত ঘটোৱা চিত্রশিল্পী অনুপ হাজৰিকা উদং কেনভাসত রং তুলিকা বোলাই জগতৰ জটিল দৰ্শনৰ সংবিধান দিব বিচৰা চিত্রশিল্পী অনুপ হাজৰিকা। কিন্তু সেইজন অনুপ হাজৰিকা আজি ভাৰাক্রান্ত, জীৱনৰ গতিপথত নামি অহা বাধাৰ বাবে সংবিধান বিচাৰি দিগভ্রান্ত চিত্রশিল্পীগৰাকী। আজি বৃক্কৰ ৰোগত আক্রান্ত চিত্রশিল্পী অনুপ হাজৰিকা। হাজৰিকাৰ বৃক্ক সংৰূপণ হৈ পৰিছে জৰুৰী। হাজৰিকাৰ বৃক্ক সংৰূপণৰ বাবে প্ৰয়োজন বৃহৎ পৰিমাণৰ ধনৰ। প্ৰয়োজনীয় ধন সংগ্ৰহৰ বাবে অনুপ হাজৰিকাই বিক্ৰী কৰিব সংবিধানবাদৰ ধাৰণাৰে সৃষ্টি কৰা 13খন চিত্ৰশিল্প। ছবিসমূহৰ মূল সংস্কৰণ বিক্ৰী কৰাৰ লগতে বিক্ৰী কৰিব ছপা সংস্কৰণসমূহো। যিটো ধাৰাৰ ওপৰত কাম কৰিছে একচুৱেলি, সেই ধাৰাত তাৰমানে ৰিফ্লেকশ্যন লাইটৰ ওপৰত নহয়, চ'ৰ্চ লাইট আৰু চ'ৰ্চ ক্ৰিয়েটৰ যিটো লাইট কালাৰ ছেপাৰেশ্যন, সেইটো কালাৰ ছেপাৰেশ্যনৰ ওপৰত পৃথিৱীত কাম হোৱা নাই। এইটো ময়ে প্ৰথম কৰিছোঁ। ৰাজনৈতিক শ্ৰেণী যদি কোনোবাই আদৰি লয় তাতেই মই ধন্য হ'ম আৰু। গোটেই ৰাইজলৈ বিনম্ৰ অনুৰোধ। চিত্ৰশিল্পী অনুপ হাজৰিকাৰ এই জটিল ক্ষণত মহানুভৱতা প্ৰদৰ্শন কৰিছে অসমৰ বিশিষ্ট চিত্ৰশিল্পী ননী বৰপূজাৰীয়েও। অনুপ হাজৰিকাৰ চিকিৎসা ব্যয়ৰ জোৰা মাৰিবলৈ বৰপূজাৰীৰ কঠোৰ সিদ্ধান্ত। বৰপূজাৰীয়েও বিক্ৰী কৰিব 10খন বিখ্যাত ছবি। গুৱাহাটী আৰ্টিষ্ট গিল্ডত 3-4 অক্টোবৰত চিত্ৰ প্ৰদৰ্শনী। সেই প্ৰদৰ্শনীতেই যশস্বী চিত্ৰশিল্পী দুগৰাকীৰ চিত্ৰসমূহৰ হ'ব নিলাম। উল্লেখযোগ্য যে ৰোগাক্ৰান্ত শিল্পীগৰাকীক চিকিৎসা সাহায্য আগবঢ়াইছে চৰকাৰে, কিন্তু সেই সাহায্য পৰ্যাপ্ত নোহোৱাৰ অভিযোগ। অনুপ হাজৰিকাই নিজে আগবাঢ়ি আহিছে যে তেখেতে যিখিনি ছবি আঁকিছে, 11খন ছবি আঁকিছিলে, সেই ছবিখিনি তেখেতে বিক্ৰীৰ সিদ্ধান্ত লৈছে। গতিকে তাৰ 11খন ছবি বিক্ৰী কৰা হ'ব। কলাৰ ৰসিকসকলে অকল ছবিৰ ৰসস্বাদনতে ব্যস্ত নাথাকি আমি শিল্পীসকলকো সহায় কৰিবৰ কাৰণে আগবাঢ়ি অহা উচিত। আৰু অসমৰ যিসকল সমৰ্থবান, যাৰ আৰ্থিকভাৱে সামৰ্থ্য আছে, তেখেতসকলে আগবাঢ়ি আহিব লাগে, তেওঁলোকে ছবিসমূহ কিনিব লাগে, আৰু এই সময়ত আমি এই শিল্পীগৰাকীক সহায় কৰিব লাগে। শিল্পীসকলৰ কাৰণে, অসমৰ বিশেষকৈ শিল্পীসকলৰ কাৰণে আমি খুব দুৰ্ভাগ্য বুলি কওঁ যে শিল্পীসকলৰ নিজৰ ট্ৰিটমেণ্টৰ কাৰণে গোটেইখিনি নিজে কৰিব লগা হয়। আৰু যিটো ক্ষেত্ৰত আমি দেখা পাওঁ বাহিৰৰ কিছুমান ৰাজ্যতো আমি দেখা পাওঁ যে শিল্পীসকলৰ কাৰণে যথেষ্ট কিছুমান ফাণ্ড থাকে। গতিকে আমি ভাবিছোঁ যে এইখিনি আৰ্টিষ্ট গিল্ডত আমি 3-4 তাৰিখৰ গোটেই পেইণ্টিংখিনি আমি তাত অকশ্যন কৰিম। গুৱাহাটী আৰ্টিষ্ট গিল্ডৰ হৈ পেলাই ধৰক সকলো শিল্পীক, অসমৰ যিকোনো প্ৰান্তত থকা শিল্পীসকলক আমি আহ্বান জনাম যে আপোনাৰ নিজৰ ইচ্ছামতে যদি এখন পেইণ্টিং দিব পাৰে অকশ্যনৰ কাৰণে, আৰু সেইখিনি পইচাই অনুপ হাজৰিকালৈ গুচি যাব। ভিডিঅ' জাৰ্নেলিষ্ট পংকজ দাসৰ সহযোগত পল্লৱী বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।